ফ্রেন্ডস এসক আমি গান্ধীনগর টাউন ফোন এনে চাব আহিছিলোঁ ইভিনিং টাইম আর এনেকা ডর বরষুণ আহিলে আমি এই গছর তলত আপনি শেল্টার লোলা হয়েছে আর উপায় নাই একটু ডর রুম নাই এনেকা এনেক আমি সকালে আয়ান একদম সপিকল তলত আমি এনে আছো কি কম উপায় নাই গতি আমার কি কইলে বারো আজি আর বরষুণ দিয়ে আছে হল আর আজি আমার আর আগতে সব কেনক বরষুণ দিয়ে আছে আর এটা আমার মোবাইল সব ভিগি যাব মানি ব্যাগ পার্স সব কি অবস্থা হল আজি আমার সব আহা আজি গোল আমি আজি আজি আমি কথা কই বহুত মরি গলো বা বতর ইমান আজি ডাঙরকে দিয়েছে আমি তাতে রখিল দশ মিনিট মান তারপর বতর বেশি হয়ে যা দেখি আকো আমি বরষুণের মাথাতে কিছু দূরে আহিলো উপায় নাই তাত কোনো শেল্টার নাছিলে সরু গছর জোপা আসলে গতি আমি ভাবিলাম আমি এটা জায়গা আশ্রয় লম আর এনেক আমি পাঁচ কিলোমিটার রাইড করে আহি এই ইনফোসিটি মেট্রো স্টেশনতে আমি এটা রয়ে আছো পুরো ভিজি গলো সব অন্য গোল সব সব গোল আর আমি এটা কিন্তু প্রত্যেক ভিজি গলো আমার পরিয়াল আয়াল কর টোটেল ভিজে আদায় আমার টোটেল সব প্রথম আজি পুরো জোতা সুতা সব ভিজে আদায় আর বরষুণটা কি ডর বরষুণ দিয়েছে দেখাইছো এয়া ইনফোসিটি মেট্রো স্টেশন আৰু কি কম ইমান ডাঙৰ বৰষুণ মই দেখা নাই এই গান্ধীনগৰ আজিলৈকে আৰু চাওক কিমান পানী সৰসৰাই এই মেট্ৰ' দেখিছে মেট্ৰ' উপভাগৰ পৰা এয়া হৈছে বন্ধ কৰি দিয়া হৈছে এয়া চালু হোৱা নাই ইনফোসিটি মেট্ৰ' ষ্টেচন আৰু ইয়াত লিফ্ট আছে এনেক আৰু বৰষুণ চাওক কিমান প্ৰবল বৰষুণ কিমান ডাঙৰ বৰষুণ দি আছে চাওক ফ্ৰেণ্ড আৰু এয়া হৈছে ইনফোসিটি মেট্ৰ' ষ্টেচন গান্ধীনগৰ আৰু ইমান ডাঙৰ বৰষুণ দি আছে ফ্ৰেণ্ডছ কি ক'ম আৰু প্ৰথমবাৰ ইমান ডাঙৰ বৰষুণ দি আছে কি ক'ম লগতে আপোনালোকে ইয়াতে চাওক এয়া ইনফোসিটি মেট্ৰ' ষ্টেচন গান্ধীনগৰ আৰু এয়া আগলৈ গৈ আছে আপোনাৰ গান্ধীনগৰ টাউনলৈ আমি এনে আজি ফুৰিব আহিছিলোঁ গান্ধীনগৰ টাউন চাম বুলি তাতে বৰষুণে আমাক আজি পাই গ'ল আৰু ইয়াতে ইনফোসিটিত যি ষ্টাডি কৰি থকা ল'ৰা ছোৱালীবোৰ আহি ইয়াত কিছুমানে আপোনাৰ গাড়ী ইণ্টাৰ কৰিছে দেখিছে আৰু আগলৈ ইনফোসিটি আমাৰ আয়ংক একদম কেনেকুৱা লাগিছে আয়ংক কি ক'ম আৰু কেনেকৈ আৰু আমাৰ গাড়ীখনো তাতে ৰৈ আছে আৰু আই লাভ মাই হিৰ' বহুত হেভি আছে আমাৰ গাড়ীখন আৰু বৰষুণ চোন কেনেকুৱা বিশাল বৰষুণ দি আছে ইমান ডাঙৰ বৰষুণ দি আছে ফ্ৰেণ্ডছ কি ক'ম আৰু আগলৈ চাওক কিমান মানুহ আমাৰ নিচিনাকৈ ৰখি আছে চাওক এই মেট্ৰ' ষ্টেচনৰ তলত বাইক দেখিছে আপোনালোকে কিমান লাইন লগাই আপোনাৰ ৰাখি আছে চাওক ফ্ৰেণ্ড আজি কি সময় আমাৰ কিটমত ভাল বেয়া কি ক'ম ওলাই আহোঁতে একদম ৰ'দ আছিলে কিন্তু অকস্মাতে এই আপোনাৰ এক ঘণ্টাৰ ভিতৰত ইমান বতৰ বেয়া হৈ আহিলে বা কি ক'ম এক ঘণ্টাৰ আগলৈ ঠিক আছিলে এক ঘণ্টাৰ পাছত একদম আমি টিটি গ'লোঁ দেখিছে পুৰা টিটি পৰি আছোঁ আৰু আমি এনেকুৱা কি ক'ম এনেকৈ যেতিয়া আমি জাৰ্ণি কৰোঁ আমাৰ জীৱনত এনেকুৱা আপোনাৰ ৰ'দ বৰষুণ চববোৰ এনেকুৱা থাকিবই যিহেতু এইবোৰ আমাৰ জীৱনৰ অংগ সেইটোৱে আৰু তো আজি একো গান্ধীনগৰ টাউন ফুৰিবলৈ আহিছিলোঁ ফুৰাও নহ'লে ইটা পুৰা হ'ল পুৰা কাপোৰ আছে ঠাণ্ডা লাগিছে একদম ঠাণ্ডা লাগিছে এতিয়া ঘৰত পাই পিছে গৰম পানী গা ধুব লাগিব আৰু গোটেই কাপোৰখিনি ভালকৈ ধুব লাগিব আৰু গৰম গৰম ভাত চাহ পানী খাব লাগিব আৰু উপায় নাই আৰু এনেকৈ চাওক আৰু এনেকৈ বৰষুণ ৰোৱাৰ নামে লোৱা নাই বৰষুণ দি আছে দি আছে আৰু গাড়ীখিনিও এনেকৈ চলি আছে
আৰু গান্ধীনগৰ আহমেদাবাদত ফ্ৰেণ্ড আপোনালোকক জনাওঁ, গোটেই ইণ্ডিয়াতে ড্ৰেইনেজ চিষ্টেম ইমান ঠিক নাই, অলপ বৰষুণ দিলে গোটেই আপোনাৰ ৰাস্তাত পানী ভৰি যায়, এনেকুৱা মানে আৰু কি ক'ম, ৰাস্তা পানী ভৰি যায়, আমিও স্কুটিৰ গোটেই চকাখিনি ডুবি গৈছে তেনেকুৱালৈ পানী, আৰু তেনেকুৱা ট্ৰেফিক আহি আছে গাড়ী। ফ্ৰেণ্ডছ আদি লয় আৰু এই গান্ধীনগৰ আপোনালোকক অলপ পানী দেখুৱালোঁ কেনেকৈ ইয়াত পানী হয়। গৰমত ইয়াত বহুত গৰম হয়, 45 ডিগ্ৰী ওপৰ পাই যায়, কিন্তু এনেকুৱা বৰষুণত এনেকুৱা বৰষুণ মই প্ৰথমবাৰ দেখিছোঁ আজি এই আপোনাৰ 1.5 বছৰৰ ভিতৰত। আজিলৈ ইমানেই আৰু ফ্ৰেণ্ড, ত' বাই বাই।